আক্রমণ। আল্লাহু আকবার! আরক্ষীর বিরুদ্ধে গেরিলা স্টাইলত সংঘবদ্ধ আক্রমণ। আহি পুলিশ আইছিল, দৌড়া দিছো আহি রাইজ মানুহ। আজি আমি মহিলালৈকে রাইজ ওলাইছো। সোনাপুরৰ কচুতলিত খিলঞ্জীয়াক আক্রমণ বাংলাদেশী মিয়াৰ। বাহে মাৰিছে আৰু মই তাতে অচেতন হৈ পৰিলোঁ। তাৰপিছত মই ইমান গম নাপাওঁ। হয় কামিহাৰডাল ভাগিছে বোলে কামিহাৰ ওপৰত জঁপিয়াই পৰিছিল, গুৰুগাল গুৰুকে পিটিছিল। এয়া চাওক কেনেকুৱা অৱস্থা কৰিছে। এয়া চাওক, এজন হৈছে দীপেন গগৈ, অসম আৰক্ষীৰ প্ৰথম বেটেলিয়ানৰ তেওঁ কৰে। আৰক্ষীক আক্ৰমণ কৰিলে 50,000 টকাৰ পুৰস্কাৰ, ঘৰে ঘৰে তুলিছিল 1,000 টকাকৈ। প্ৰত্যেকটো ঘৰৰ পৰা 1,000কৈ পইচা তুলিছে। তুলি পেলাই মানুহখিনি গোটেইখিনি মানুহক একগোট কৰিছে। পুলিচক বা প্ৰশাসনক বা কোনোবাক যদি মাৰিব বিচাৰে তেতিয়াহ'লে সিহঁতে এইটো ভাষ্য দিছে যে 50,000 টকা দিয়া হ'ব। এনেধৰণৰ ভয়ংকৰ ব্লু প্ৰিণ্ট হৈছিল সোনাপুৰৰ কচুতলিত। যিটো মিটিং হৈছিল তেওঁলোকে মানে প্ৰত্যেক ঘৰৰ পৰা 1,000 1,000 তুলিছে। তেওঁলোকে কৈছে যে এই মানুহজনক যে তেওঁলোকে যে আগুৰি আগুৰি 1,000কে কোনে টকা সংগ্ৰহ কৰিছিল আৰক্ষীক মাৰাৰ কাৰণে নেকি? এইটো আৰক্ষী হেৰি কি কয় মাৰাৰ কাৰণে তেওঁলোকে সেইটো কৰিছিল। অসম মাৰো তেওঁ 1,000 টকা মানে তাত মানে হেৰি কৰি দিয়া আছিল। মানে সেই বছৰটো আমি আৰক্ষীক মাৰিলে 50,000 টকা দিম বুলি। হয় হয়। আক্ৰমণৰ আগদিনা ৰাতি ঘৰে ঘৰে বিভিন্ন দল সংগঠনে মিটিং কৰিছিল। নিশাৰ আন্ধাৰত ৰখিছিল আৰক্ষীক আক্ৰমণৰ ব্লু প্ৰিণ্ট। এনেকৈ এম্বুচ কৰি যিটো আক্ৰমণ কৰা সেইটো আমি এই সম্পূৰ্ণ পৰিকল্পিত বুলি ক'ব লাগিব। আৰু ইয়াত নিশ্চয় কোনোবা ব্যক্তি আছে, কাৰণ যোৱা নিশা 12-1 বজালৈকে যিটো মানে কি সভা পাতিছে তাতে সেইবোৰ গোটেই এই পৰিকল্পনা ৰচনা কৰা বুলি আমি এই মানি ল'ব লগা বাধ্য হৈছোঁ। আৰু কোনোবা উচতনিত কৰিছে, হয়তো কংগ্ৰেছ হ'ব পাৰে বা কোনোবা বেলেগ কাৰোবাৰ উচতনিত কৈছে। গতিকে আমি খবৰ পাইছোঁ যোৱাকালি ৰাতি 12টা 1টালৈকে মানে মিটিং কৰি আছিল ৰাইজৰ দলৰ মানুহ আহিছিল বোলে আজি ৰাতিপুৱা শুনা পাইছোঁ, গম পাইছোঁ। গতিকে তেওঁলোকে আহি সেই মানুহখিনি কি ব্লু প্ৰিণ্ট কৰিকে উচতনি দিছিল নেকি? আৰু পূৰ্ব পৰিকল্পিতভাৱেই গেৰিলা ষ্টাইলত এনেদৰে হাজাৰ হাজাৰ সন্দেহজনক নাগৰিকে চাৰিওফালৰ পৰা ঘেৰি ধৰিছিল আৰক্ষীক। এই সংস্কৃতি যিটো শিলাবৰ্ষণ কৰা, লাঠি জোং লৈ আৰু আৰক্ষীক আক্ৰমণ কৰা ডিমৰীয়া কোনো হিষ্ট্ৰীত নাই। আৰু কচুতলি অঞ্চলত কিছু ৰাজনৈতিক দলৰ নেতাই তাত নিশা 12-1 বজালৈকে এই মিটিং পতা বুলি শুনিছোঁ। সেই লোকসকলৰ সৈতে হয়তো উচতনি পাইছে, যাৰ ফলত মানে কি এম্বুচ টাইপ যি প্ৰতিবাদ হয় এটা লাইনে দি আহে, কিন্তু 2-3 চাইডৰ পৰা 4 ফালৰ পৰা যিটো আক্ৰমণ কৰিব সেইটোতো এম্বুচ কৰা হ'লে পূৰ্ব পৰিকল্পিত বুলি ক'ব লাগিব। কাৰোবাৰ যদি কিবা প্ৰব্লেম হৈছে প্ৰতিবাদকাৰীয়ে সন্মুখৰ পৰা আহিব, কিন্তু এনেকৈ এম্বুচ কৰি যিটো আক্ৰমণ কৰা সেইটো আমি এই সম্পূৰ্ণ পৰিকল্পিত বুলি ক'ব লাগিব। আৰু ইয়াত নিশ্চয় কোনোবা ব্যক্তি আছে, কাৰণ যোৱা নিশা 12-1 বজালৈকে যিটো মানে কি সভা পাতিছে তাতে সেইবোৰ গোটেই এই পৰিকল্পনা ৰচনা কৰা বুলি আমি এই মানি ল'ব লগা বাধ্য হৈছোঁ। সিহঁতি কোনোবা পুখুৰী ফালৰ পৰাও আহিছে, কোনোবা মানে ঘৰ দুৱাৰ মাজেদি কোনোবাই সৰু সৰু চেপেদি ওলাই আহিছে, গোটেইবোৰ ওলাই আহিছে। এতিয়া আমিতো এইফালে আহিব বুলি গম নাপাওঁ। শিশুৰ পৰা বৃদ্ধলৈ পুৰুষ মহিলা সকলোৰে হাতে হাতে লাঠি বাঁহ জোং জাপি সকলো। সৰু বাচ্চাৰ পৰা বয়সস্থলৈকে চবৰ হাততে লাঠি দা চবৰ হাততে আছিল। আৰু কালি যদি পুলিচ তাতে লগে লগে ৰিইনফৰ্চমেণ্ট নহ'লহেঁতেন বা গুলী নহ'লহেঁতেন হয়তো বহুত ডাঙৰ ঘটনা এটা ঘটি গ'লহেঁতেন। লগত আছিল
কাখর রেল লাইনর শিলগুটি আর তার পিছত চলিছিল পূর্ব পরিকল্পিতভাবে সংঘবদ্ধ আক্রমণ came with lot of organized effort with lathi with stick with bow with stone and they started attacking the police people and all that has happened after the congress press conference kedin manor purbe bangladeshot songhotito akraman khotri punapuror kosutolil ei akraman karan akramankari mukhe mukhe bibhinno slogan যিখিনি শ্লোগান কালি তাত দিছিলে সেই একেখিনি শ্লোগান আপোনালোকে বাংলাদেশত যিটো ঘটনা হৈছিল বাংলাদেশত যিবিলাক শ্লোগান ইউজ কৰিছিল সেম শ্লোগান যোৱাকালি সোণাপুৰত ইউজ কৰিছে ৰেলগাড়ীও ৰখাই দিছে আপ এণ্ড ডাউন কৰিব দিয়া নাই ৰেলগাড়ী ৰখাইছে কোনে উচতনি দিছিল আৰক্ষীক আক্ৰমণ কৰিবলৈ ট্রাইবেল বেল্ট এন্ড ব্লক অসমত কংগ্রেসে আনিছিলে আৰু কংগ্রেসে এতিয়া ট্রাইবেল বেল্ট এন্ড ব্লকত এভিকশন হোৱাৰ বিৰোধিতা কৰিলে যেতিয়া কংগ্রেসে ৰাতিপুৱাৰ পৰা এভিকশন বিৰোধিতা কৰিলে তেতিয়া তাত মানুহ উগ্র হৈ পৰিলে পুলিচৰ ওপৰত আক্ৰমণকালিলৈকে সম্পূৰ্ণ শান্তিপূৰ্ণ আছিল তেওঁলোকে নিজৰ নিজৰ ঘৰত ঘূৰি গৈছিল আৰু আমি ট্ৰেকো কৰি আছিলোঁ কিন্তু আজি ৰাতিপুৱা কংগ্ৰেছে উৎসাহ জনোৱাৰ লগে লগে পৰিৱেশ এটা অৱনতি ঘটে কি ভয়ংকৰভাৱে চাৰিওফালৰ পৰা ঘেৰি কচুতলিত সন্দেহজনক নাগৰিকে আক্ৰমণ কৰিছিল আৰক্ষীক আক্ৰমণৰ বলি হৈ চিকিৎসাধীন হৈ থকা আৰক্ষীৰ লোমহৰ সম্বৰ্ণনা বাহে মাৰিছে আৰু মই তাতে অচেতন হৈ পৰিলোঁ তাৰপিছত মই ইমান গম নাপাওঁ প্ৰথমতে বাহে মাৰিছে তাৰপৰা অচেতন হৈ পৰি গ'লোঁতো তাৰপৰা কোনে কি মাৰিছে গম নাপাওঁ আমাকতো আমি ইয়াৰ পৰা উঠি নাযাওঁ হেন তেন কিবা কিবি গাইছে আৰু আমাৰ ছাৰহেঁতে কৈছে শান্ত হওক শান্ত হওক এই মানে আলোচনালৈ আৱৰিছে এনে নামানে জাতি যোন যি পাইছে লৈ আহিছে আৰু চাৰিওফালৰ পৰা ঘেৰি ধৰিছে আমাৰ গাড়ী ভাঙিছে সেই মানুহবিলাক আগত পঠাই দিছে ল'ৰা ছোৱালী চব সেনে আগত মতা মানুহবিলাক পিছফালৰ পৰা শিলগুটি দলিয়াইছে কিবা জেং জাবৰ দলিয়াই মানে পূৰা জোং দলিয়াইছে আমি গৈ যেতিয়া কোৱাৰ পিছত আৰু সিহঁতি চব ফালৰ পৰা ঘেৰাও কৰি ধৰিলে আমাক ঘেৰাও কৰি ধৰি আৰু মাইকী মানুহখিনি আগবঢ়াই দিলে ল'ৰাবোৰ আগবঢ়াই দিছে তাৰপিছত সেই মতা মানুহবিলাকে দা চা কথাৰ কথাৰ কি কি লৈ আহিছে আৰু এতিয়া আমি আমিতো তেনেকৈ হাত আমিতো কোনো দিব নোৱাৰা হৈ আছোঁ মহিলাৰ ওপৰত হওক কিবা হওক আৰু মোৰতো বেম্বু হ'ব লাগিব বাঁহ আৰু কি বস্তু লৈছে আৰু এনেকুৱা হৈছে পেলাই পেলাই লৈ হৈছে হয় হয় চবেই মিলি মাৰিছে বৃহস্পতিবাৰে হোৱা এই আক্ৰমণত আহত হৈছিল 22 জনকৈ আৰক্ষী লোক সোণাপুৰৰ কচুতলিত 4 দিন ধৰি চলি থকা উচ্ছেদ অভিযান হঠাৎ কিয় হৈ পৰিল হিংসাত্মক আৰক্ষীক সংঘবদ্ধভাৱে গৰিলা ষ্টাইলত যি আক্ৰমণ কৰিছিল সেই আক্ৰমণৰ আঁৰত ষড়যন্ত্ৰৰ গোট পাইছে আৰক্ষী সঞ্চালক প্ৰধানে গোটেইখিনি যিখিনি হ'ল তাত কোনোবা কনস্পিৰেটৰ বা ইনষ্টিগেটৰ আছে কাৰণ 4 দিন পিছফুলি চলি থকা এভিকশ্যন হঠাৎ যে বেআইনী হৈ গ'ল তার মুখ এনেকুৱা ফিলিং হৈছে কৰবাত না কৰবাত তাত কনস্পিৰেচি আছে আৰু ইনষ্টিগেটৰ আছে যিখিনি এইটো যোৱাকালি কৰি খিলঞ্জীয়াৰ ওপৰত চলা এই আক্ৰমণৰ বিৰুদ্ধে সৰব সোণাপুৰৰ খিলঞ্জীয়া দল সংগঠন সোণাপুৰত আমি চলিবলৈ নিদিওঁ জেহাদি কাৰ্যকলাপ পুলিচ বিষয়া মহিলা এগৰাকী ল'ৰা এজন কামিহাট ভাঙি গৈছে গতিকে এইবোৰ কিয় হৈ আছে গতিকে এইবোৰ কেনেকুৱা এটেক এইবোৰ এটেক আমি শিক্ষা ল'ব লাগিব আমি খেলোঁ যে এতিয়া যদি শিক্ষা নলওঁ নহয় বেছি যদি আমি ভাই ভাই কৰি থাকোঁ নহ'ব জেহাদি উৎখাত কৰিব লাগিব ডিমুৰীয়া ভৱিষ্যত প্ৰজন্মৰ কাৰণে এই জেহাদিবোৰ এটা মানে বেদ কলংকস্বৰূপ এটা ভাইৰাছ বেমাৰ
স্থানীয় রাইজৰ মতে অবৈধ দখলকৃত স্থানৰ পৰা উচ্ছেদ কৰাৰ পিছতো তেওঁলোকে উক্ত অঞ্চল খালী কৰা নাছিল। এয়া আক্ৰমণ কেৱল আৰক্ষীৰ ওপৰত নহয়, এয়া সোণাপুৰৰ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ বুলি বিষোদগাৰ প্ৰকাশ কৰিলে অঞ্চলবাসীয়ে। যি জেহাদীবোৰে পুলিচকে কেয়াৰ কৰা নাই, পুলিচক মাৰিছে, পুলিচৰ বিষয়াক মাৰিছে, চাকলৰ বিষয়াক মাৰিছে, সেইবোৰে কি আমাক কি হেৰি কৰিব নেকি? গতিকে এইবোৰ ডিমৰীয়া ভৱিষ্যতৰ কাৰণে, ডিমৰীয়া ভৱিষ্যত প্ৰজন্মৰ কাৰণে এইবোৰ মানে ভাবুকি। যিখিনি দালালে তাত মাটি বেছি জেহাদীবোৰক প্ৰশ্ৰয় দিছিল, সেইখিনি কিন্তু নাম লিষ্টেড হৈ গৈছে। তেওঁলোকে কিন্তু পলাই সাৰিব নোৱাৰিব, আইনৰ আওতাত তেওঁলোক আহিব লাগিব। গতিকে আপোনালোকে ব্লু প্ৰিণ্ট যে ৰচনা কৰিলে আপোনালোকে ছাকচেছ হ'ব নোৱাৰিব। কি বিচাৰিছে আপোনালোকে? ইয়াত জেহাদী এক্টিভিটি চলি আছে, ইয়াত আমি বাৰে বাৰে কৈছিলোঁ, ইয়াত জেহাদী এক্টিভিটি চলি আছে। আপোনালোকে প্ৰমাণ পালেনে? পুলিচকে এৰা নাই, আৰু কাকে দিব? গোটেই ডিমৰীয়া খিলঞ্জীয়াৰ প্ৰতি এইবোৰ ভাবুকি স্বৰূপ হৈ গৈছে। গতিকে যিখিনি বাংলাদেশী মিয়া মুছলমানৰ দালাল, সেইখিনি সতৰ্ক কৰি দিছোঁ, আপোনালোকৰ কিন্তু আইনৰ কাঠগড়াত থিয় হ'ব লাগিব আপোনালোক। আৰক্ষীৰ ওপৰত গেৰিলা ষ্টাইলত সংঘবদ্ধ আক্ৰমণ কৰাৰ সাহস কেনেকৈ কৰিলে সন্দেহজনক নাগৰিকে? চাৰিদিন ধৰি চলি থকা শান্তিপূৰ্ণ উচ্ছেদ অভিযানক কিয় লৈ যোৱা হ'ল হিংসাত্মক পৰিৱেশলৈ? কাৰ ষড়যন্ত্ৰৰ বাবে আজি চিকিৎসালয়ত আঘাতপ্ৰাপ্ত হৈ চিকিৎসাধীন আৰক্ষীৰ লোক? সমগ্ৰ ঘটনাৰ তদন্তৰ বাবে আৰক্ষীয়ে গঠন কৰিছে বিশেষ আয়োগ, কিন্তু ইমানৰ পিছতো এই ঘটনাক লৈ ৰাজনীতি কৰিবলৈ এৰা নাই কংগ্ৰেছে। সাৰ্ভে কৰিম কৰিম বুলি 2012 চনৰ পৰা কৈ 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 এতিয়া সাৰ্ভে নকৰাকৈও মোৰ ক্ষেত্ৰত উচ্ছেদ কৰিব বিচৰা হৈছে, যিটো দুৰ্ভাগ্যজনক। যিসকল ভাৰতীয় নাগৰিক তেখেতসকলেও আমি অধিকাৰ খৰ্ব কৰিব নোৱাৰোঁ। এই কাণ্ডক আমি গৰিহণা দিছোঁ, তীব্ৰ আকাৰে নিন্দা কৰিছোঁ। এই অত্যাচাৰ জুলুম এইবিলাক বন্ধ কৰিব লাগে মুখ্যমন্ত্ৰীৰ প্ৰতি আহ্বান থাকিল। এইসকল মানুহ আজি 50-60 বছৰৰ পৰা তাতে বসবাস কৰি আছে। আপোনালোকে এই মানুহখিনিৰ বিকল্প ব্যৱস্থা কৰি তাৰপিছত জাগাখিনি আপোনালোকে ল'ব পাৰিলেহেঁতেন। এই নকৰি অমানৱীয়ভাৱে উচ্ছেদ কোনো পদ্ধতি গ্ৰহণযোগ্য নহয়। ৰিপৰ্ট নিউজ লাইভ।